হাই ফ্ৰেন্ডছ পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰোমত ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকো সেই ৱেবছাইটটো এনেদৰে আহি যাব ইয়াতে আপোনালোকে যোনটো ফাৰ্স্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব প্ৰাইভেট জবৰ সকলোখিনি জবে ইয়াত আপডেট দিয়া হৈছে আজি আপোনালোকৰ কাৰণে লৈ আহিছো জাগিতি মোটৰ জব ভেকেন্সি প্ৰাইভেট জব ইন আসাম 2026 অল আসাম তো পোষ্ট মুকলি কৰা হৈছে জাগিতি মোটৰছৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে বহুকেইটা ভাল পোষ্ট ইয়াৰ লগতে বিভিন্ন লোকেশনত আজি প্ৰাইভেট জব মুকলি কৰা হৈছে তো যিসকলে এটা ভাল প্ৰাইভেট জব বিচাৰি আছে আজি এই ভিডিঅটো তেওঁলোকৰ কাৰণে আজি এক নম্বৰ পোষ্টটো মুকলি কৰা হৈছে জাগিতি মোটৰছৰ ফালৰ পৰা অথৰাইজড ডিলাৰ অফ অশোক লেলেণ্ড তো পোষ্টটো মুকলি কৰা হৈছে জাগিতি মোটৰছৰ ফালৰ পৰা এটা প্ৰথমৰ পোষ্টটো মুকলি কৰিছে সেলস এক্সিকিউটিভ বিভাগত সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে টিম লিডাৰ আৰু 3 নম্বৰ পোষ্টটো মুকলি কৰিছে সেলস মেনেজাৰৰ বিভাগত জব লোকেশন সমূহ হৈছে নগাঁও মৰিগাঁও কাৰ্বি আংলং ডিমা হাছাও হুজাই যোৰহাট গোলাঘাট আৰু শিৱসাগৰ তো এই লোকেশন কেইটাত পোষ্ট কেইটা মুকলি কৰা হৈছে যিসকল আগ্ৰহী হয় তেওঁলোকে আবেদন কৰি ল'ব পাৰিব ৰিকুৱাৰমেন্টৰ কাৰণে মাস প্ৰসেস এ টু হুইলাৰ উইথ ভেলিড ড্ৰাইভিং লাইসেন্স তো আপোনালোকে যদি এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰিম বুলি ভাবিছে তো আপোনালোকৰ দুচকীয়া বাহন থাকিব লাগিব বাইক বা স্কুটি ইয়াৰ লগতে ভেলিড ড্ৰাইভিং লাইসেন্স থাকিব লাগিব ইয়াৰ লগতে ৰেলেভেন্ট এক্সপেৰিয়েন্স বিচৰা হৈছে অটোমোবাইল সেলছৰ ওপৰত আৰু যিসকলৰ এক্সপেৰিয়েন্স আছে তেওঁলোকে প্ৰিফাৰেড পাই যাব ইয়াৰ লগতে গুড কমিউনিকেশ্যন এণ্ড কাস্টমাৰ হেণ্ডেলিং স্কিল বিচৰা হৈছে তো যিসকল ইন্টাৰেস্টেড হয় পোষ্ট কেইটাৰ কাৰণে ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলটোত বায়োডাটা বা সিভি সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে আৰু দুটাকৈ কন্টাক্ট নম্বৰ মেনশন কৰা হৈছে পোষ্ট কেইটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে 7670001775 আনটো হৈছে 7660111011 এই নম্বৰ দুইটা যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব এড্ৰেছটো দিয়া হৈছে পূব সালমাৰা ফুলগুৰি ডিমৌ নগাঁও অসম 782003 লাষ্ট ডেট দিয়া হৈছে 10 জুনলৈকে পোষ্ট কেইটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৰিসিভাৰৰ কাৰণে পোষ্ট মুকলি কৰিছে কোম্পানী বিগ বাস্কেট এ টাটা এন্টাৰপ্ৰাইজ তো বিগ বাস্কেট কোম্পানী ফালৰ পৰা এই পোষ্টটো মুকলি কৰা হৈছে সব লোকেশনটো হৈছে পামহি গুৱাহাটী অসম স্যালাৰি আপোনালোকক দিয়া হ'ব 20000 টকা প্ৰতি মাহে দৰমহা এলিজিবিলিটি মিনিমাম কোৱালিফিকেশন 12 পাছ হ'লে আবেদন কৰিব পাৰিব ইয়াৰ লগতে এক্সপেৰিয়েন্স বিচৰা হৈছে 1 পৰা 2 বছৰ ৰিসিভিং ওয়্যাৰহাউস লজিষ্টিক অৰ ইনভেন্টৰী ওপৰত তো এইখিনিৰ ওপৰত আপোনালোকৰ 1 পৰা 2 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে উইলিংনেছ টু ৱৰ্ক ইন ৰোটেশনাল ডে এণ্ড নাইট শিফট তো আপোনালোকে ডিউটিটো ৰোটেশনাল ডে আৰু নাইট শিফটৰ ৰোটেশনাল কৰি ডিউটিটো কৰিব লাগিব কি ৰেসপন্সিবিলিটিজ সমূহ মেনশন কৰা হৈছে ৰিসিভ এণ্ড ভেৰিফাই ইনকামিং শিপমেন্ট চেক কোৱান্টিটি quality and documentation record inventory in WMS coordinate with terms and maintenance records to ekini apalakor key responsibilities aru yar logote skill bisora hoise knowledge of warehouse and inventory process warehouse aru inventory process oporot knowledge thakibo lagibo basic computer and data entry skill janibo lagibo attention to detail and good communication skill বিচৰা হৈছে তো এখিনি আপোনালোকৰ স্কিল বিচাৰিছে জবটোৰ কাৰণে তো যিসকল এলিজিবল হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে লিংক দিয়া হৈছে এই লিংকত ক্লিক কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব এই লিংকটো ভিডিওৰ ডেসক্ৰিপচনতে দিয়া থাকিব আপোনালোকে তাতে গৈ ডাইৰেক্ট ক্লিক কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব
লাষ্ট ডেট দিয়া হৈছে 12 জুনলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব তো কেনেকৈ আবেদন কৰিব পাৰিব মই এই ভিডিঅ'ত আপোনালোকক দেখাই দিম ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ চাই থাকিব যেতিয়া আপোনালোকে এই ক্লিক হেয়াৰ যোনটো ইয়াৰ লিংক দিয়া আছে গুগল ফৰ্ম লিংক তো ইয়াতে গুগল ফৰ্ম এখন আপোনালোকে ফিল কৰিব লাগিব লিংকটো যেতিয়া আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে এটা ইন্টাৰফেস আহিব ইয়াতে আপোনালোকে জবটোৰ বিষয়ে গোটেইখিনি এটা ভালদৰে চাই ল'ব পাৰিব তাৰ পিছতে আপোনালোকে প্ৰথম ভৰাব লাগিব আপোনালোকৰ নেমটো ফুল নেমটো ইয়াতে আপোনালোকে ফিল কৰিব লাগিব তাৰ পিছতে আছে আপোনালোকৰ যেটো এক্টিভ মোবাইল নম্বৰ সেই মোবাইল নম্বৰটো ইয়াতে ফিল কৰিব লাগিব তাৰ পিছতে কাৰেন্ট লোকেশন তো বৰ্তমান আপোনালোকে কোড আছে কাৰেন্ট লোকেশনটো ইয়াতে আপোনালোকে সিলেক্ট কৰি মানে ফিল কৰি দিব তাৰ পিছতে জেন্ডাৰটো ফিল ইয়াতে ক্লিক কৰিব অনলি মেল সকলহে পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব তো অনলি মেল ক্যান্ডিডেট দিয়া আছে তো মেলত আপোনালোকে ক্লিক কৰিব Are you comfortable with night shift? যদি আপোনালোকে ৰাতি ডিউটি কৰিবৰ কাৰণে কমফৰ্টেবল হয় সুবিধা হয় তেনেহলে yes কৰিব আৰু যদি নহয় no কৰিব ইয়াৰ পিছতে এক্সপেৰিয়েন্সটো বিচৰা হৈছে 1 ৰ পৰা 2 বছৰ 2 বছৰতকৈ অধিক প্লাস তো আপোনালোকৰ কিমান বছৰ এক্সপেৰিয়েন্স আছে যদি আপোনালোকৰ 1 ৰ পৰা 2 বছৰৰ ভিতৰত এক্সপেৰিয়েন্স আছে প্ৰথমটোত ক্লিক কৰিব আৰু 2 বছৰতকৈ যদি অধিক এক্সপেৰিয়েন্স আছে সেকেন্ডটোত ক্লিক কৰিব তাৰ পিছতে আপোনালোকক খুদা হৈছে কাৰেন্ট নেট স্যালাৰি পাৰ মান্থ ইন হেণ্ড তো আপোনালোকৰ কাৰেন্ট নেট স্যালাৰি পাৰ মান্থ ইন হেণ্ড কিমান টকাকৈ এতে আপোনালোকে কাৰেন্ট স্যালাৰিটো মেনশন কৰি দিব এতে কিমান টকাকৈ আপোনালোকে বিচাৰে তাৰ পিছতে আছে আপলোড ৰিজিউম তো আপোনালোকৰ যিখন ৰিজিউম আপডেটেড ৰিজিউম সেই ৰিজিউমখন ইয়াতে আপলোড কৰিব লাগিব আৰু ৰিজিউমৰ PDF বা ডকুমেন্টৰ ফৰমেটত হ'ব লাগিব ফাইল ফৰমেট আৰু ইয়াৰ মেক্স সাইজটো 10 MB ৰ ভিতৰত হ'ব লাগিব তেতিয়া ইয়াতে আপলোড হ'ব আপলোড কৰিবলৈ আপোনালোকে ইয়াতে যোনটো এড ফাইল আছে তাতে ক্লিক কৰি পেলাই আপোনালোকৰ ফাইলৰ পৰা ইয়াৰ ৰিজিউমখন আপলোড কৰি দিব আৰু লাষ্টত আপোনালোকে ইয়াতে যোনটো সাবমিট অপচন আছে সাবমিটত ক্লিক কৰি এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো এনেদৰে আপোনালোকে পোষ্টৰ কাৰণে আবেদন কৰি ল'ব যি সকল আগ্ৰহী হয় সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅটো যদি চাই ভাল পায় ভিডিঅটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহো এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে হাউসহোল্ড পজিশনৰ বিভাগত পোষ্ট মুকলি কৰিছে মেল হাউসকিপিং ষ্টাফৰ কাৰণে ৰিকুৱাৰমেন্টৰ কাৰণে বেসিক কুকিং স্কিল জানিব লাগিব এই ৰিকুৱাৰমেন্টৰ কাৰণে আপোনালোকে ৰান্ধনি বনাব পৰা স্কিলটো আপোনালোকৰ থাকিব লাগিব যদি ইন্টাৰেষ্টেড হয় পোষ্টৰ কাৰণে যি সকল আগ্ৰহী হয় হাউসকিপিংৰ পোষ্টৰ কাৰণে ইয়াতে কন্টাক্ট নম্বৰ দিয়া হৈছে দুটাকৈ 9864054764 আনটো হৈছে 9101045769 এই নম্বৰ দুইটা যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এই পোষ্টৰ বিষয়ে যদি এড কৰি দিক আৰু কিবা জানিব বিচাৰে এই নম্বৰ দুইটা যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 10 জুনলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৰেপুটেড শ্বৰুম গুৱাহাটী ফালৰ পৰা এটা ৰেপুটেড শ্বৰুমৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে ফিমেল ৰিসেপটনিষ্ট কাম অফিচ এসিস্টেন্টৰ বিভাগত তো যি সকল আগ্ৰহী হয় এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব কন্টাক্ট নম্বৰ দিয়া হৈছে 8638332009 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে পোষ্টৰ বিষয়ে যদি ইয়াত কৈ দিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 10 জুনলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে নেটিভ হিমালয়াছৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে সেলছ পাৰ্সনৰ বিভাগত আয়ুৰ্বেদিক প্ৰডাক্টস সেলছ কৰিবৰ কাৰণে সেলছ পাৰ্সনৰ বিভাগত পোষ্ট মুকলি কৰিছে এই ৰিকুৱাৰমেন্টৰ কাৰণে মিনিমাম 2 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে সেলিং আয়ুৰ্বেদিক প্ৰডাক্টৰ ওপৰত নৰ্থ ইষ্ট ইণ্ডিয়া পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় সো প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বা বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব
লাষ্ট ডেটটো দিয়া হৈছে জুনৰ 12 তাৰিখলৈকে পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৰেপুটেড হস্পিটেল ডিব্ৰুগড় পোষ্টটো মুকলি কৰিছে ডিব্ৰুগড়ৰ ফালৰ পৰা এখন ৰেপুটেড হস্পিটেলত ইয়াতে সিনিয়ৰ ডায়ালিসিস টেকনিচিয়ানৰ বিভাগত পোষ্টটো মুকলি কৰিছে এই ৰিক্ৰুটমেন্টৰ কাৰণে কোৱালিফাইড হ'ব লাগিব ডায়ালিসিস টেকনিচিয়ান তো আপোনালোকে ডায়ালিসিস টেকনিচিয়ানৰ ওপৰত কোৱালিফাই যিসকল কেণ্ডিডেট তো তেওঁলোকেহে আবেদন কৰিব পাৰিব এক্সপেৰিয়েন্স থাকিব লাগিব ডায়ালিসিস ইউনিট অপাৰেশন এণ্ড আৰও সিস্টেম মেইনটেনেন্সৰ ওপৰত তো এখিনিৰ ওপৰত যিসকলৰ এক্সপেৰিয়েন্স আছে বা যিসকল ডায়ালিসিস টেকনিচিয়ানৰ কোৱালিফাইড তো তেওঁলোকে যদি ইন্টাৰেষ্টেড হয় পোষ্টৰ কাৰণে আবেদন কৰি ল'ব স্যালাৰি নেগেটিবল পোষ্টটো কৰাৰ বাবদ আপোনালোকক কিমান টকাকৈ দৰমহা দিয়া হ'ব সেইটো এতে মেনশন কৰা হোৱা নাই কিন্তু যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি পাই যাব পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় কিছু প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভি বা বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু আপোনালোকে স্যালাৰি বা ইয়াৰ লগতে এই পোষ্টৰ বিষয়ে যদি ইয়াতকৈ সবিশেষ আৰু কিবা জানিব বিচাৰে কন্টাক্ট নম্বৰটো 6020720668 এই নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট জুনৰ 10 তাৰিখলৈকে দিয়া হৈছে পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে শ্ৰীৰাম ফাইনেন্সৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে বিজনেছ এক্সিকিউটিভ বিভাগত সেলছ এণ্ড ৰিকভাৰী লোন প্ৰডাক্টছৰ কাৰণে ৰিক্ৰুটমেন্টৰ কাৰণে যিসকলে গ্ৰেজুৱেট কৰিলে তেওঁলোকে আবেদন কৰিব পাৰিব এজ লিমিট আপ টু 28 ইয়াৰ্ছলৈকে বিচৰা হৈছে ইয়াৰ লগতে 2 বছৰ এক্সপেৰিয়েন্স বিচাৰিছে ইয়াৰ লগতে ফিচাৰ সকলেও আবেদন কৰিব পাৰিব জব ডেসক্ৰিপচন খিনি গুটেই ভালদৰে চাই ল'ব যিসকল এলিজিবল হয় আবেদন কৰি ল'ব জব লোকেশন এনিহুৱেৰ ইন আসাম অসমৰ সকলো লোকেশনত এই পোষ্টটো মুকলি কৰা হৈছে আৰু ইন্টাৰভিউ লোকেশনটো মেনশন কৰি দিয়া হৈছে যিসকল আগ্ৰহী হয় এই লোকেশনত গৈ ইন্টাৰভিউটো দি আহিব ইন্টাৰভিউ ডেট মেনশন কৰা হোৱা নাই আপোনালোকে যিকোনো এদিনত গৈ এই লোকেশনত গৈ ইন্টাৰভিউ দি আহিব পাৰিব যিসকল ইন্টাৰেষ্টেড হয় সু পাৰ্টিসকলে ইয়াতে দুটাকৈ মেইল দিয়া হৈছে যিকোনো এটা মেইলত আপোনালোকৰ আপডেটেড সিভি বা বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব লাষ্ট ডেট দিয়া হৈছে 10 জুনলৈকে ইছু প্ৰাৰ্থীসকলে অতি সোনকালে আবেদন কৰি ল'ব ইয়াৰ পিছতে নেক্সট 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে দা অসম কাজিৰঙা ইউনিভাৰ্চিটি এই পোষ্টটো মুকলি কৰা হৈছে অসম কাজিৰঙা ইউনিভাৰ্চিটি ফালৰ পৰা টিচিং পোষ্ট মুকলি কৰিছে প্ৰথমতে প্ৰফেসৰ এছ'চিয়েট প্ৰফেসৰ এছিষ্টেণ্ট প্ৰফেসৰ আৰু লেকচাৰাৰ বিভাগত পোষ্ট মুকলি কৰিছে ডিপাৰ্টমেণ্টটো হৈছে ফাৰ্মাচিটিষ্ট ফাৰ্মাকোলজিষ্ট ফাৰ্মাচিউটিকেল কেমিষ্ট্ৰি ফাৰ্মাচিউটিকেল এনালিসিস ফাৰ্মাকোলজিষ্ট এণ্ড ফাৰ্মাসী প্ৰেক্টিছ তো এইখিনি ডিপাৰ্টমেণ্টত আন্ডাৰত আপোনালোকে পঢ়াব লাগিব সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে নন টিচিং পোষ্ট ইয়াতে ল্যাব টেকনিচিয়ান যাৰ কাৰণে ডি ফাৰ্ম বা বি ফাৰ্ম কৰা কেণ্ডিডেট সকলে আবেদন কৰিব পাৰিব ইয়াৰ লগতে ল্যাবৰেটৰী এছিষ্টেণ্টৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে 10 পাছ 12 পাছ বিএসসি এমএসসি সকলে এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো যিসকল ইন্টাৰেষ্টেড হয় ইছু পাৰ্টি সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব পোষ্ট কিটাৰ কাৰণে আৰু ইয়াতে যেতিয়া আপোনালোকে ৰিজিউম সেন্ড কৰিব ইয়াৰ লগতে মেনশন কৰি দিব নোটিস পিৰিয়ডত কাৰেন্ট স্যালাৰিটো আপোনালোকৰ মেনশন কৰি ৰিজিউমখন সেন্ড কৰি দিব লাষ্ট ডেট দিয়া হৈছে 10 জুনলৈকে পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 9 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে প্ৰজেক্ট কোঅৰ্ডিনেটৰ অফিচ এছিষ্টেণ্টৰ বিভাগত কোম্পানীটো হৈছে এআই ইনফোটেক আৰ্জেন্ট ৰিক্ৰুটমেন্ট শিক্ষাগত অৰ্হতা এই পোষ্টৰ কাৰণে বিটেক ইন ইলেক্ট্ৰনিক এণ্ড টেলিকমিউনিকেশ্যন অৰ এমবিএ বিচৰা হৈছে এক্সেলেন্ট কমিউনিকেশ্যন স্কিল বিচাৰিছে ইয়াৰ লগতে বেসিক নলেজ বিচৰা হৈছে এমএছ অফিচ ইমেইল এণ্ড ইণ্টাৰনেট অপাৰেশ্যনৰ ওপৰত ইংলিছ মিডিয়াম বেকগ্ৰাউণ্ডৰ সকলে পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব ওপেন ফৰ মেল ফিমেল তো পুৰুষ মহিলা দুই সকলে এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো যিসকল ইন্টাৰেষ্টেড হয় এটা যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউম বা বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 9 জুনলৈকে
পোষ্টটো যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিলে আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশ্যনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ